অতি শীঘ্ৰে আমাৰ ইয়াৰ পৰা এটা স্বজাতি দল যাব, পিতৃ মাতৃ যাব, ককায়েক যাব, আমি উমৈহতীয়াভাৱে সকলোৱে এটা লগ হৈ এটা প্ৰতিনিধি দল মহাৰাষ্ট্ৰলৈ যাবৰ কাৰণে ইতিমধ্যে আজিৰ সভাত সিদ্ধান্ত হৈছে। গতিকে ৰাইজ, আপোনালোকে যিসকলে পাৰে তাৰিখে গম পাইছোঁ, জোঁৱাইটোৱে ফোন কৰিছে দুটামান বজাত, বোলে মাৰ মইনা কিনি গ'ল জানো, দৰ্জাটো জপাই বোলে আগফালে লগাই কিমান দেৰি হ'ল বুলি কৈছোঁ মই, বোলে সি জোঁৱাইটোৱে কৈছে ডেৰ ঘণ্টামান হ'ল। ৱা, ডেৰ ঘণ্টামান সময় তাই ক'ত গ'ল, বিচাৰ কচা কৰ, যিহেতু আমাৰ নিজৰ গাঁৱৰ এলেকা নহয়, গতিকে লোক এখন দেশত তাইতো ধৰক তেনেকৈ ক'লৈ যাব, কি জান গাঁৱৰ ঘৰত হ'লে মানে গৰমতে ওচৰত ক'বা কিনিবা গছৰ তলে চছৰ তলে বহি আছে বুলি ক'বলৈ ভাবিবলৈ বুলি কৈছোঁ। তাৰপিছত সিহঁতি আৰু গধূলি কিমান ক'ত কেনেকৈ বিচাৰ কোচা কৰিলে নাজানো, থানাত ৰিজহা দিলে আৰু ৰাতিপুৱা সিহঁতি 16 তাৰিখৰ দিনাখন গাড়ীত ঘৰলৈ উভতি আহিলে। আৰু এতিয়া য'তে আছে মোৰ ছোৱালীজনী তাতে ভালকৈ থাকিব লাগে আৰু মই ভালকৈ পাব লাগে, এইটো কাৰণে আজি মই এই ৰাইজখনি কাষ চাপিছোঁ, যাতে মোৰ ছোৱালীজনী ৰাইজে মিলি সকলোৱে মিলি মোক ছোৱালীজনী উদ্ধাৰ কৰে যেন, এয়াই মোৰ। হয়, ডিব্ৰুগড় জিলাৰ টেঙাখাট থানাৰ অধীনৰ কপৌহোৱা গাঁৱৰ বোৱাৰী শ্ৰীমতী দীপাঞ্জলি কোঁৱৰ বৰা, তেখেতৰ স্বামীৰ সৈতে আৰু লগতে এগৰাকী ককায়েক, তেখেতলোকে মহাৰাষ্ট্ৰৰ পুনেৰ পিৰাণ গোটত ভাড়াঘৰ লৈ থকা অৱস্থাত যোৱা 15/5/2024 তাৰিখে আকস্মিকভাৱে নিৰুদ্দেশ হোৱা ঘটনাটোৱে বৰ্তমান সমগ্ৰ অঞ্চলটোতে ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। এই ঘটনাটোত ৰাইজ উদ্বিগ্ন হৈছে, আচৰিত হৈছে আৰু পিতৃ মাতৃও শোকত ভাগি পৰিছে। এই ঘটনাটোক লৈ ইতিমধ্যে পিৰাণ গোটৰ পোত পুলিচ ষ্টেচনত স্বামীৰ ফালৰ পৰা এখন এজাহাৰ প্ৰদান কৰিছে। একেদৰে ডিব্ৰুগড় জিলাৰ টেঙাখাট থানাটো মাতৃৰ ফালৰ পৰা, অৰ্থাৎ ছোৱালীজনীৰ বোৱাৰীগৰাকীৰ মাতৃৰ ফালৰ পৰা এখন এজাহাৰ প্ৰদান কৰা হৈছে আৰু এই ঘটনাটোক লৈ উদ্বিগ্ন হৈ আজি সমগ্ৰ অঞ্চলৰ বিভিন্ন দল সংগঠনৰ নেতৃবৃন্দৰ উপস্থিতিত আৰু স্থানীয় খ খ ৰাইজৰ উপস্থিতিত ইতিমধ্যে টিপমীয়া প্ৰাথমিক বিদ্যালয় প্ৰাংগণত এখন বিশাল ৰাজহুৱা সভা অনুষ্ঠিত কৰা হৈছে আৰু এই সভাৰ সিদ্ধান্ত অনুসৰি অতি শীঘ্ৰেই ৰাইজে, দল সংগঠনে উমৈহতীয়াভাৱে টেঙাখাট আৰক্ষী থানাকো এই বিষয়টো ক্ষিপ্ৰতৰ কৰিবৰ কাৰণে, তদন্ত ক্ষিপ্ৰতৰ কৰাৰ ক্ষেত্ৰত যাতে মহাৰাষ্ট্ৰ পুলিচৰ লগত যোগাযোগ কৰে সেই বিষয়ে জনাবৰ কাৰণে, আৰু আমাৰ অসমত যিকেইগৰাকী বিশেষকৈ ডিব্ৰুগড় জিলাত দুগৰাকী কেন্দ্ৰীয় মন্ত্ৰী আছে তেখেতলোককো এই বিষয়টো অৱগত কৰিবৰ কাৰণে ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক অৱগত কৰিবৰ কাৰণে আজি প্ৰস্তাৱ গ্ৰহণ কৰা হয়।